Hello everyone. So এই ভিডিওটোত আমি এটা ৰিয়েল এনালাইচিছৰ ইম্পৰ্টেণ্ট প্ৰব্লেম সলভ কৰিম। চ' এই কুৱেশ্যনটো এজন ষ্টুডেণ্টে দিছিলে তো হোৱাটছএপ যোগে। তো গতিকে এই প্ৰব্লেমটো আমি সলভ কৰিম। তো কুৱেশ্যনটো কি দিয়া আছে? তো চ' ডেট দিছ কুৱেশ্যন চ' ডেট দিছ চিৰিজ that is n from 1 to infinity 1 by 4n minus 1 4n plus 3 is convergent বুলি আমি show কৰিব আছে। Let us solve this problem. So কেনেকৈ solve কৰা যায় তোমালোকে চোৱা। To solve this problem, we will take the help of লিমিট কম্পেৰিজন টেষ্ট। তো লিমিট কম্পেৰিজন টেষ্টটোৰ মতে কি হয়? চ' চোৱা ষ্টেটমেণ্টটো এ এন বি এন দুটা যদি নন জিৰ' পজিটিভ চিৰিজ হয় আৰু এই লিমিটটোৰ ভেলু ডেট মিনছ লিমিট এন এ প্ৰচেছ ইনফিনিটি এন বাই বি এন যদি ফাইনাইট এটা পজিটিভ কনষ্টেণ্ট হয়, ঠিক আছে, দেন এ এন এণ্ড বি এন কনভাৰ্জ আৰু ডাইভাৰ্জ টুগেডাৰ। অৰ্থাৎ যদি বি এনটো কনভাৰ্জ হয় এ এনটো কনভাৰ্জ হ'ব আৰু বি এনটো যদি ডাইভাৰ্জ হয় চ' এ এনটো কনভাৰ্জ হ'ব। চ' ইয়াতে এ এনৰ ভেলুটো কি হয়? চ' ফ্ৰম দ্য গিভেন চিৰিজ আমি কি পাওঁ? 1 by 4n minus 1 into 4n plus 3 আৰু এই এ এনৰ পৰা আমি কি কৰিব লাগিব? চ' আমি বি এনটো আমি ওলাই ল'ব লাগিব, ঠিক আছে। তো এনেকুৱা এটা চিৰিজ উলিয়াব লাগিব ডেট বিহেভছ লাইক এ এন, ঠিক আছে। তো এতিয়া চোৱা আমি 4n minus 1 into 4n plus 3 ভেলুটো কি পাওঁ? চ' ইয়াৰ ভেলুটো কি হয় আমি জানো। চ' ইয়াৰ ভেলুটো যদি আমি অলপ চিম্প্লিফাই কৰি লওঁ, তোমালোকে চিম্প্লিফাই কৰিলে পাবা 16n স্কোৱাৰ প্লাছ 12n minus 3 পাবা। So for large value of n, large value of n, so a term to grow faster, এই term to কি হ'ব? So it will grow faster than this and this term. So as n approaches to infinity, so এই দুটা term negligible হৈ যাব, এই দুটা term as compared to this term 16n square, ঠিক আছে। চ' গতিকে এই যিটো এ এন হয়, চ' ইয়াক আমি কি কৰিব পাৰোঁ? এপ্ৰক্সিমেট টু ইকুৱেল টু কিমান লিখিব পাৰোঁ? 16n স্কোৱাৰ। আৰু ইয়াৰ পৰাই আমি কি কৰিব পাৰোঁ? বি এনটো ওলাই ল'ব পাৰোঁ। চ' বি এন ইজ ইকুৱেল টু কিমান হ'ব? 1 by n স্কোৱাৰ। চ' ইট বিহেভছ লাইক এ এন, ৰাইট। ত' এতিয়া চোৱা আমি লিমিট কম্পেৰিজন টেষ্টৰ মতে লিমিট এন এপ্ৰচেছ টু ইনফিনিটি, ত' আমি কিহৰ ভেলুটো চাওঁ? চ' এ এন বাই বি এনৰ ভেলুটো আমি চাই লওঁ। চ' এ এন বাই বি এনৰ ভেলুটো কি হয় আমি চাওঁ। চ' লিমিট এন এপ্ৰচেছ টু ইনফিনিটি অলপ আগতে পাইছোঁ, এ এনৰ ভেলুটো কিমান হয়? চ' 1 by 4n minus 1 into 4n plus 3, তো ইয়াৰ ভেলুটো কিমান হয়? 16n স্কোৱাৰ প্লাছ 12n minus 3 হয়। দেন বি এনৰ ভেলুটো আমি কি পাইছোঁ? 1 by n স্কোৱাৰ, চ' ওপৰত n স্কোৱাৰ টাৰ্মটো গুচি যাব। চ' ইয়াৰ পৰা আমি অলপ চিম্প্লিফাই কৰিম এতিয়া। চ' এন প্ৰচেছ টু ইনফিনিটি, তো এন স্কোৱাৰটো যদি কমন লওঁ, চ' ওপৰত 1 থাকিব, তলত থাকিব 16 প্লাছ 12 by n হ'ব, চ' minus 3 by n স্কোৱাৰ হ'ব। চ' এজ এন প্ৰচেছ টু ইনফিনিটি, as n approaches to infinity, this term tends to 0 and this term tends to 0. Ultimately 1 by আমি 16 পাম, which is a finite positive number হয়, ঠিক আছে। চ' আই হোপ তোমালোকে বুজি পাইছা। চ' এতিয়া চোৱা বি এন কি হয়। চ' চিৰিজ বি এনটো কিমান পাইছোঁ? চ' 1 by n স্কোৱাৰ। চ' বাই পি টেষ্ট, বাই পি চিৰিজ টেষ্ট, চ' এটা কথা আমি জানো কি যে চামেশ্যন n from 1 to infinity, so 1 by n to the power p, এই চিৰিজটো কনভাৰ্জেন্স কেতিয়া হয়? কনভাৰ্জ কৰে কেতিয়া? কনভাৰ্জ কৰে যেতিয়া p ভেলুটো গ্ৰেটাৰ দেন 1 হয়। আৰু ডাইভাৰ্জ কৰে কেতিয়া? ডাইভাৰ্জ কৰে কেতিয়া? যেতিয়া p লেছ দেন ইকুৱেল টু 1 হয়। গতিকে একৰ্ডিং টু পি টেষ্ট, তো ইয়াতে তোমালোকে p ভেলুটো কিমান পাই আছা? বি এনত, বি এন চিৰিজটোত p ভেলুটো পাই আছা 2, which is greater than 1. Therefore this series will convergent আৰু therefore, so by limit comparison test, so n is, that is summation n from 1 to infinity 1 by 4n minus 1 into 4n by plus 3 will also convergent. In this way you can prove this. So I hope বুজি পাইছা তোমালোকে।